প্ৰথমতে মই আপোনালোকক এটা কথা স্পষ্ট কৰি কৈছো যে তিনিটা কথা আপোনালোকে এবাৰ মনত ৰাখিব যে যোৱাবাৰ মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডাৰী পৰীক্ষাত যিবিলাক ঘটনা হ'ল পৰীক্ষাৰ প্ৰশ্ন কাকত ওলাই গ'ল পৰীক্ষাৰ বহি জ্বলি গ'ল এই কথাবিলাক চৰকাৰে কোনো কাৰণতে এবাৰ সহ্য নকৰে আৰু মোৰ আপোনালোকৰ ওপৰত বিশ্বাস আছে যে এইবিলাক ঘটনা যাতে স্কুলত নহয় আৰু এই ঘটনাবিলাক যেতিয়া বিদ্যালয়ত হ'ব তেতিয়া চৰকাৰে কঠোৰৰ পৰা কঠোৰতম ব্যৱস্থা ল'বলৈ বাধ্য হ'ব এজন বা দুজন মানুহৰ কাৰণে পৱন বৰঠাকুৰ ডাঙৰীয়াই কৈ যোৱাৰ দৰে এজন বা দুজন ব্যক্তিৰ কাৰণে সমগ্ৰ ব্যৱস্থাটোৱে বদনাম ল'ব নোৱাৰে যোৱাবাৰ যোৰহাটত এখন স্কুলত পৰীক্ষাৰ বহি জ্বলিছে কিন্তু অসমৰ বাহিৰত এনেকুৱা এটা ইমেজ হৈছে অসমৰ যে আঠ স্কুলতে পৰীক্ষাৰ বহি জ্বলি গৈছে জ্বলিছে কিন্তু এজন এজন মানুহ বা এখন স্কুলৰ গাফিলতিৰ কাৰণে গোটেই অনুষ্ঠানটোৱে গোটেই অসমৰ শিক্ষা ব্যৱস্থাতে খেলি মেলি লাগি গৈছে আমাৰ কিছুমান বেয়া দুখ আছে সেইটো হ'ল যে মোৰ ল'ৰাই পৰীক্ষা দিব এইবাৰ তেতিয়া মই নিজে ক'ব লাগে যে মই এইবাৰ চেণ্ট্ৰেল ইনচাৰ্জ নহওঁ মোৰ ল'ৰাই মেট্ৰিকৰ কোনোবা ল'ৰাই পৰীক্ষা দিব তেতিয়া কাউন্সিলৰ পৰা তেওঁ নিজে ছুটি ল'ব লাগে এতিয়া যেনেকে আমাৰ ছেক্ৰেটাৰী কাউন্সিলৰ তেওঁ ল'ৰাই পৰীক্ষা দিব তেওঁ এতিয়ালৈকে ছুটি লোৱা নাই মই আজি মিটিঙত কম বুলিয়ে মই থৈ দিছোঁ প্ৰিন্সিপাল ছেক্ৰেটাৰী চাহাব তেওঁ ল'ৰাই পৰীক্ষা দিব তেওঁ ডিছক্ল'জাৰ কৰিছে নেকি আপুনি সুধকচোন কৰিছে নেকি কওক ছেক্ৰেটাৰী আপুনি জনাইছে গধূলি ছাছপেণ্ড কৰি দিব এখেতক এনেকুৱা কথাৰ কাৰণে আমাৰ ব্যৱস্থাটো বদনাম হয় তেখেতৰ ল'ৰাই পৰীক্ষা দিব আৰু তেখেতে কাউন্সিলৰ পৰীক্ষাৰ প্ৰশ্ন কাকতৰ ওপৰত বহি আছে আৰু আমাক নজনাই কথাবিলাক এইটোতো হ'ব নোৱাৰে কালি ফিজিক্সৰ প্ৰশ্নখন যেতিয়া তেওঁ ল'ৰাই ষ্টেণ্ড কৰিব তেওঁ ল'ৰাই ফাৰ্ষ্ট ডিভিজন পাব মানুহে সন্দেহ কৰিব নালাগে ব্যৱস্থাটো কওকচোন মই এতিয়া ভিতৰুৱাকৈ গম পালো বুলিহে মই যদি গম নাপালো আপুনি গম পায় জয়েন আপুনি গম পায় আপুনি গম পায় তেওঁটো এজন আসাম এডুকেশ্যন ছাৰ্ভিচৰ অফিচাৰ তেওঁ লিখিব লাগিছিল নে নাই যে মোৰ ল'ৰাই পৰীক্ষা দিব মই এই পদবীত থকাটো চৰকাৰে বিচাৰে নে নিবিচাৰে এইটো যুক্তি আছিল নে নাই কওক মোক জনাব লাগিব ছেক্ৰেটাৰীক জনাব লাগিব আপুনি তেওঁৰ আণ্ডাৰতহে কাম কৰে প্ৰিন্সিপাল ছেক্ৰেটাৰী আপোনাকতো কাউন্সিলে ৰখা নাই আপুনি আসাম এডুকেশ্যন ছাৰ্ভিচত কাম কৰে নে কাউন্সিলৰ এমপ্লয়ী হয় ক'ৰ এমপ্লয়ী বুজাই দিয়ক মোক আপুনি জনাইতো দিব খুন্দা পালেতো চবেই চব কৰিব ঠিক আছে ছাছপেণ্ড কৰিব নালাগে তেওঁ ট্ৰেঞ্চফাৰ কৰি দিয়ক আজি আপোনালোকৰ কোনোবা ল'ৰা ছোৱালীয়ে মেট্ৰিক হায়াৰ ছেকেণ্ডেৰী দিবলগীয়া আছে নেকি কৈ লওক পিছত মই গম পালে কিন্তু মই বেয়া পাম কাৰ আছে হাত দাঙক জইন যাৰ যেনে হাত দাঙিছে তেওঁলোকক দায়িত্বৰ পৰা আজি অব্যাহতি দি দিব যাৰ যাৰ যোন যোন হেড টিচাৰৰ ল'ৰা ছোৱালী মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত অৱতীৰ্ণ হ'ব তেওঁলোকে ইনচাৰ্জৰ দায়িত্ব এৰি দিব তেওঁলোকে পৰীক্ষাৰ প্ৰশ্ন কাকত হাতেদি নুচুব 200 মিটাৰ দূৰত থাকিব তেতিয়া আমাৰ ওপৰত মানুহৰ বিশ্বাস বাঢ়িব আৰু আপোনালোকে নিজে ক'ব আপোনালোকে এইটো ভুল নাভাবিব যে চৰকাৰে বেয়া পাব নেকি আমি শিক্ষা ব্যৱস্থাত এটা নতুন দিগন্ত এটা আনিব লাগিব মোৰ ল'ৰা ছোৱালীয়ে যেতিয়া পৰীক্ষা দিয়ে যেতিয়া আজি মই কৈছো যে আমাৰ মই যেতিয়া মেট্ৰিক পৰীক্ষা দিছিলো মোৰ আগৰ বছৰ এজন ল'ৰাই ষ্টেণ্ড কৰিছিলে সেই ষ্টেণ্ড কৰা ল'ৰাজন ছেবাৰ চেয়াৰমেনৰ ল'ৰা আছিল তেতিয়া আমি আমি স্কুলতে কথা পতা পতি কৰিছিলো আজি এ পি এছ চিৰ গণ্ডগোল কেনেকে হ'ল এ পি এছ চিৰ প্ৰথম এজন চেয়াৰমেন আছিল বহুত ডাঙৰ মানুহ তেওঁ ল'ৰা বোৱাৰী দুইজনে এ চি এছ পালে চোকা ল'ৰা কিন্তু বিশ্বাসটো আঁতৰি গ'ল নে কনফ্লিক্ট অফ ইণ্টাৰেষ্ট আহি গ'ল আৰু এই কামটো আজি বহুত দিনৰ আগত মই যেতিয়া কলেজত পঢ়ো তেতিয়াই প্ৰথম মই নাম নকওঁ মণিপুৰৰ মুখ্য সচিব আছিল তেখেত এ পি এছ চিৰ চেয়াৰমেন আছিল
একেবাৰতে লৰা বোৱাৰীয়ে দুইজনে এচিএছত পাই গ'ল, মেৰিটেৰিয়াছ লৰা, মোৰ লগতে পঢ়িছিল, খুব মেৰিটেৰিয়াছ। কিন্তু মানুহৰ মনততো প্ৰশ্নবোধক চিহ্ন আহি গ'ল নহয়, চেয়াৰমেনৰ লৰা ষ্টেণ্ড কৰে। আজি যিকেইজন প্ৰধান শিক্ষকৰ লৰা ছোৱালীয়ে মেট্ৰিক পৰীক্ষা দিব, ভগৱানে কৰক তেওঁলোকে ভাল ৰিজাল্ট কৰক, আৰু কৰাটো আমি বিচাৰোঁ। কিন্তু কৰাৰ পিছত স্কুলত কি পিছফালে বুবুবা ওলাব, বাপেকে মোবাইলত ফটোখন লৈ গৈ মাৰি দিছিলে প্ৰশ্ন কাকতখনত, ওলাব নাই কওক। সেইকাৰণে যিকেইজন প্ৰধান শিক্ষকৰ লৰা ছোৱালীয়ে হায়াৰ ছেকেণ্ডেৰী দিব, কিন্তু বেলেগ চেণ্টাৰ, বেলেগ কথা, নিজৰ চেণ্টাৰত যোনে দিব আৰু যোনে পৰীক্ষাৰ প্ৰশ্ন কাকত চাব পাব, তেওঁলোকে দায়িত্বৰ পৰা আজি আপোনালোকে আঁতৰি দিব। কাৰণ বেলেগ চেণ্টাৰত পৰীক্ষা দিলেও প্ৰশ্ন কাকতখনটো এখনেই হ'ব, আপোনালোকে দেখা পাব। কোনোবা ল'ৰা হয়তো ইংৰাজী স্কুলত পঢ়ি আছে বা শংকৰদেৱত বা জাতীয় বিদ্যালয়ত পঢ়িছে, কিন্তু মেট্ৰিকটোতো দিব, আপোনাৰ স্কুলত দিয়া নাই, কাষৰ স্কুলখনৰ পৰাতো দিব, প্ৰশ্নখনটো আপোনালোকে দেখা পাব, পাবনে নাই? সেইকাৰণে আপোনালোকক মোৰ অনুৰোধ যে এই বছৰটো আপোনালোকে নিজে নিজে আঁতৰি দিব। এইটোক কয় ভলেণ্টিয়াৰী ডিছক্লোজাৰ, কাগজ পেন ল'ব, যোৱাৰ আগতে ছেক্ৰেটাৰী সেৱা কাউন্সিলক আপোনালোকে লিখি দিব যে মোৰ ল'ৰা এইবাৰ মেট্ৰিক দিব, মোৰ ল'ৰা হায়াৰ ছেকেণ্ডেৰী দিব, গতিকে মোৰ ভাইচ প্ৰিন্সিপাল বা ছিনিয়ৰ টিচাৰ অমুকক আপোনালোকে দায়িত্ব দিব, আমি ইনস্পেক্টৰৰ লগত কথা পাতি দায়িত্ব দি দিম। আৰু মই ইনস্পেক্টৰসকলক ক'লোঁ যে এই নিয়মৰ এটাও কিন্তু বিশৃংখল হ'ব নালাগে, হাইস্কুলটো আপুনি ৰাখিব পাৰে যিহেতু আপোনাৰ ল'ৰাই হাইস্কুল নিদিয়ে, যিটো পৰীক্ষা দিব সেইটো এৰি দিব, যিটো নিদিয়ে সেইটো এৰি দিব নালাগে, মেট্ৰিকটো ল'ব পাৰিব, হায়াৰ ছেকেণ্ডেৰীটো আপুনি, মানে হায়াৰ ছেকেণ্ডেৰী প্ৰশ্ন কেইখনৰ ওচৰে পাজৰে আপোনালোকে যাব নোৱাৰে। যদি একে সময়ত হয় গণ্ডগোল হ'ব, দুইটা বাদ দি দিব, অহাবাৰ চলাব, অহাবাৰ বাদ দি দিব, কাৰণ এইবিলাক আমি কোনো, এইবাৰ মই একদম বদনামী ল'ব খোজা নাই। ফিডাৰ স্কুলৰ পৰা হেডমাষ্টাৰক আনি ইনচাৰ্জ দিব, সেৱাই অৰ্ডাৰ দিব, আৰু কোনো কনফিডেঞ্চিয়েল ব্ৰাঞ্চত যদি নিজৰ ল'ৰা ছোৱালীয়ে মেট্ৰিক পৰীক্ষা দিয়ে, কোনো শিক্ষক, কোনো কেৰাণীক আপোনালোকে নিদিব দায়িত্ব। ডিউটিজনটো আৰু উপায় নাই, ইমানলৈকে চাব নোৱাৰে, সিটো আৰু ল'ৰাই নকল কৰি থাকিলে বেলেগে ধৰিব নহয়, সেইটোতো নোৱাৰিব ইমানলৈকে, খালি প্ৰশ্নখন আগদিনাখন পাব নালাগে, মেইন কথাটো হ'ল সেইটো, বহীখন ঘৰত লৈ লিখিব নালাগে, গোটেই কথাখিনি বুজিছে? গতিকে আপোনালোকে এৰিব, টিচাৰসকলকো আঁতৰাব, কেৰাণীসকলকো আঁতৰাব, কোনো যাতে সেইকেইদিন নাথাকে। আৰু এখন চেণ্টাৰত যিহেতু পাঁচজন হেডমাষ্টাৰ থাকে, পাঁচখন স্কুলৰ কোনোবা এখন ফিডাৰ স্কুলৰ মানুহক দায়িত্ব দিলে হৈ যাব। দুই নম্বৰ, চিচিটিভি লাগিব, কিন্তু যোৱাবাৰ এজন ল'ৰাৰ চেণ্টাৰ ফিজ কিমান আছিল মোক কওক, চেণ্টাৰ ফিজ কওক কিমান আছিলে? 150 টকা স্যার, 150, 150, প্র্যাকটিক্যাল ফিজ 100, 100, সেবার ফিজ কি, সেবায় পয়সা নোলাক ফিজ পরীক্ষা চলাইছে 400, যাবার আছিল হয় না, এইটা তার মানে যাবার টোটাল ফিজ আছিল 650 টকা, ইনক্লুডিং প্ৰেক্টিকেল, আৰু মাইনাছ প্ৰেক্টিকেল হ'লে 550 টকা। এইবাৰ কিমান চেণ্টাৰ ফিজ কৰিলে? 300 টকা, প্ৰেক্টিকেল ফিজ থাকিলে 100, আৰু সেৱা ফিজ 480 টকা, 480, 880, হয় স্যার। ইয়াতে আপোনালোকে 80 টকা কিয় বঢ়ালে, আৰু চেণ্টাৰত আপোনালোকে 300 টকা কিয় কৰিলে মোক বুজাই দিয়কচোন। যোৱাবাৰ মেট্ৰিক পৰীক্ষা কৰোঁতে আপোনালোকৰ কষ্ট হৈছিল নেকি পইচা, না আপোনালোকে দাবী কৰিছিল নেকি চেণ্টাৰ ফিজ 300 টকা লাগে? এই 300টো কোনে কৰি দিলে? এই বোৰ্ডখন কাৰ? এওঁলোকে কৈ আছে আগত 150 আছিল, এতিয়া আপুনি 300 কৰি দিলে, এওঁলোকেতো দাবী কৰা নাই বুলি কৈ আছে। আপোনালোকে যি ফিজ দিয়ে তাতকৈ বেছিকৈ উঠাই নেকি? অনলাইনতো বিনা পইচা দিয়ে, অনলাইনত পইচা লাগে বুলিতো কোনে ক'ত গম পালে? অনলাইন ব্যৱস্থাটোৱে পৃথিৱীত আৰম্ভ হৈছে যাতে বিনা পইচা নহয়, এইটোত পইচা লাগে বুলি ক'ৰ পৰা গম পালে? অনলাইনত কিয় পইচা লাগে? মইতো ইমেইল টিমেইল আমিতো ফ্ৰী কৰোঁ, স্কুলত কম্পিউটাৰ আছে, কম্পিউটাৰ শিক্ষক আছে,
আমি রাজীব গান্ধী দরমহাবোৰ আপোনালোকৰ স্কুলত দি থকা নাই নেকি? নাই আছে স্যার, সবতে নাই স্যার। আরে স্কুল নহয়, আমি কাক দরমহা দি আছো? না না না, ঘটনাটো গুড়িত যাব দিয়কচোন। আমি আর জি সি এল পি লড়াবিলাক আহি আছে 3000 স্কুলৰ কাৰণে, এওঁলোক 800 স্কুল, সাপোজ টু বি দা প্রাইম স্কুল ইন দা স্টেট, এওঁলোকৰ কিয় রাজীব গান্ধী লড়া নাই? কথাটো সিম্পল কব না, ৰব মই এজন উঠাইছো, সিম্পল কৰি দিয়কচোন। বাইদেউ আপুনি উঠকচোন, রাজীব গান্ধী চলি আছে, কিন্তু যিজন কম্পিউটাৰৰ ফালৰ পৰা এইটো এপইণ্টমেণ্ট দিছিলে, কিন্তু ভালকে কম্পিউটাৰ সকলো নাজানে। দৰমহা পোৱা নোপোৱাটো বেলেগ কথা, ইয়াৰ দৰমহা দিবৰ কাৰণেতো মই সুধি আছো, ভাল কাম কৰিলে দৰমহা দিম। দৰমহা পোৱা নোপোৱাটো আপোনালোকৰ বুজিবলগীয়া নহয়। শিক্ষক আছে নে নাই সেইটো হাত ডাঙৰ, শিক্ষক নাই কেনেকে হব ভাই? আপনাদের কই আছে কিন্তু হাত দাঙি আছে, পিছত কিন্তু বিপদত পড়ব। 3000 স্কুল মানে করবাদ হায়ার সেকেন্ডারি স্কুল তো সবতে রাজীব গান্ধী আছে না? নাই মোক কোকসন তো বাকি তো 3000 আপনা মানে আপনার স্কুল কেখন আজি গভর্নমেন্টে 5 বছর রাজীব গান্ধীর শিক্ষক দিয়াই নাছিল? আপনাদেরকে হেৰি মানে তুলনাবিলাক দিলে অলপ গণ্ডগোল হৈ যায়, মই নামবিলাক বেলেগ ওলাই যায়, গতিকে মই কব খোজা নাই। হেডমাষ্টৰৰ দৰে কথা কওকচোন, লটং পটং চিঞৰ বাখৰ এনেকে নকয় নহয়। আপোনালোক এজন প্ৰধান শিক্ষক, আমিতো আমাৰ স্কুলৰ প্ৰধান শিক্ষকক দেখিলে এতিয়াও ভৰি ধৰি সেৱা কৰোঁ। সেই পৰ্যায়ত কওকচোন, আপুনি বনগাঁৱৰ পৰা হেডমাষ্টৰ এজন যদি এনেকে উঠি আহি কথা কয়, আপোনাক কোনে স্কুলত সন্মান দিব? এতিয়া মোক এটা বুজাই দিয়ক, মই যি প্ৰশ্ন সুধিম সি হাত দাঙিব। একেবাৰে কম্পিউটাৰ শিক্ষক দৰমহা পোৱা নোপোৱাটো বাদ দিয়ক, কম্পিউটাৰ শিক্ষক চৰকাৰে নিযুক্তি নিদিয়া, কম্পিউটাৰ শিক্ষক নাথাকা কিমান স্কুল আছে? এবাৰতে উঠক, এবাৰ এনেকে এনেকে উঠাই নাথাকিব, মই 1 2 3 4 5 এতিয়া উঠক। তাৰমানে অলপ আগতে আপোনালোকে যিটো কথা কৈছিল সেইটো এনেই কৈছিলে। এতিয়া আপোনালোকৰ এটা প্ৰশ্ন আহিব, নেক্সট প্ৰশ্ন আহিব যে কম্পিউটাৰ শিক্ষক আছে কিন্তু দৰমহা পোৱা নাই, সেইটো হাত ডাঙৰ। তাৰমানে অলপ আগতে আপোনালোকে দৰমহা নোপোৱাটো বুজাইছিল নে নাথাকাটো বুজাইছিল মোক কওক, এজনে কওক, আপুনি কওক। 1 2 3 4 5 6 নম্বৰ আপুনি কওকচোন, কওক অলপ আগতে যে আপুনি হাতখন দৰমহা নোপোৱাটোৰ কাৰণে হাতখন উঠাইছিল নে নাথাকাৰ কাৰণে হাতখন উঠাইছিল? অ, সেইকাৰণে মন্ত্ৰীয়ে কথা ক'লে কথাটো শুনি উত্তৰ দিব। আপুনি যদি কিবা কাৰণত দৰমহা নাপাব পাৰে 2 বছৰ, তাৰমানে আপুনি নোহোৱা হৈ যাব নেকি? তেতিয়াহ'লে আপোনালোকে আপোনালোকৰ যদি স্কুলত প্ৰশ্ন এটা ডেচবোৰ্ডত উত্তৰ লিখিব দিলে, প্ৰধান শিক্ষক আছে নে নাই, কিবা কাৰণত যদি চৰকাৰে আপোনাৰ দৰমহাটো বন্ধ কৰি দিয়ে, উত্তৰটো নাই বুলি আহিব নেকি? মোক বুজাই দিয়কচোন। আপোনালোকৰতো মই ক'ব নোৱাৰো, মানে এইবিলাক প্ৰশ্নৰ উত্তৰ নাজানে, এইবিলাক চেকলিষ্ট চেকলিষ্ট পঢ়িব পাৰিব জানো আপোনালোকে? তো মইতো কিবা এটা আপোনালোকক পরামর্শ দিব খুজিছিলো, আপোনালোকেতো ইউনিয়ন বাজি কৰা মানুহৰ দৰে কথা কয়। দৰমহা পাই নাপায় সেইটো আপোনালোকৰ জানিবলগীয়া বিষয় কি আছে? সেইটোতো সেইটোৰ কাৰণে তেওঁলোকে ইউনিয়ন কৰি ঘূৰি আছে নহয়। মইতো কিবা এটা পৰামৰ্শ দিলোঁ এটা যে এই ল'ৰাকেইজনক এনেকে ব্যৱহাৰ কৰক বুলি, আপোনালোকেতো দৰমহা পোৱা নোপোৱাত আহি গ'ল, সেইটোতো আপোনালোকৰ কাম নহয় নে আপোনালোকৰ কাম হয়? কিয় কেমন নালাগে? সিহঁতেতো মোক কৈ আছে ডেইলি ক্লাছ কৰি আছো, দৰমহা নোপোৱাকৈ ভাড়া কৰি আছো, ক্লাছ কৰি আছো, দৰমহা পালেতো যোৱা 2 বছৰৰ দৰমহাও একেলগে পাব। তেতিয়া আপোনালোকে বিলখনত চহী কৰিব, এৰিয়াৰ সময়তো চহী মাৰি দিব আপোনালোকে। যেতিয়া তেওঁলোকে দৰমহা পাব, তেওঁলোকেতো মোক আহি ক'ব যে ছাৰ যোৱা 2 বছৰৰ পৰাইতো আমি স্কুলত অহা যোৱা কৰি আছো, এগ্ৰিমেণ্ট নহ'লেওতো ডেইলি গৈ আছো, হেড ছাৰক সোধক, প্ৰিন্সিপালক সোধক। তেতিয়াতো আপোনালোকে লিখি দিব তেওঁ আহি আছিল বুলি স্কুলত। এতিয়া যদি মই লৰাকেইটাক কওঁ
যে আজিলৈকে তেওঁলোক স্কুলত নাই, গতিকে কালিৰ পৰাহে দৰমহা পাব। গোটেইবিলাকেতো আপোনালোকক গৈ আক্ৰমণ কৰি দিব যে ছাৰ আমিতো সদায় যাওঁ, আপোনালোকে কিয় মিটিঙত আমাক নাই যোৱা বুলি ক'লে। আপোনাৰ স্কুলৰ ল'ৰাজনক অহাটো জানুৱাৰীত আমি সিহঁতৰ ব্যৱস্থা লওঁ, ল'লেতো মইতো সিহঁতি স্কুলত এক বছৰ থকা বুলিয়ে দৰমহা দিব ওলাইছিলোঁ। এতিয়া আপোনালোকৰ বক্তব্যৰ কাৰণেতো মই দৰমহা দিব নোৱাৰা হৈ গ'লোঁ এতিয়া সিহঁতক। মইতো এটা দিব লাগিব অহাকালিৰ পৰাহে, আপোনালোকেতো চবে নাই বুলি কৈ দিলে সিহঁতক। কিয় ডেকা ল'ৰাকেইটাৰ মূৰটো নষ্ট কৰি দিলে আপোনালোকে? এতিয়াতো এইটো কথা প্ৰিন্সিপাল ছেক্ৰেটাৰীয়ে শুনি গ'ল, ছেক্ৰেটাৰীয়েও শুনি গ'ল। এতিয়াতো ল'ৰাকেইটাক মই দৰমহা দিব নোৱাৰো আৰু এবছৰ। এতিয়া আপোনালোকে দিব সিহঁতক ঘৰত গৈ পেলাই, কাৰণ মইতো এটা টিভিয়ে ৰেকৰ্ড কৰি দিলে নাই বুলি সিহঁতি। এতিয়াতো মই থাকা বুলি দৰমহা দিব নোৱাৰো। কওকচোন, টিভিয়ে ৰেকৰ্ড কৰি দিলে নাই মানুহকেইটা নাই বুলি? আপোনালোকে চবে নাই বুলি হাত উঠালে নে নাই? ৰ'ব, এতিয়াতো উল্টা ক'ব, এতিয়া আকৌ বদলি যাব পাঁচ মিনিটৰ ভিতৰতে। এনেকে কেনেকে আপোনালোকে কি কৰি আছে ভাই, অলপমানটো চাচা। আপুনি কি কয়, বহি আছে যে দিয়ক, আপুনি উঠক, আপুনি কওক, আপোনাৰ স্কুলত আছেনে নাই? অঁ, খালি দৰমহা পোৱা নাই? অঁ, ভাল কথা, এইটো ঠিক কথা। এতিয়া হাতখন আপুনি উঠোৱা নাছিল, সেইকাৰণে আপোনাক উঠাব দিলোঁ। এতিয়া কওক, যিবিলাক শিক্ষক আছিল তেওঁলোকক যদি আমি কম্পিউটাৰ আৰু ইণ্টাৰনেটৰ কানেকশ্যন দি দিওঁ, এই কামখিনি স্কুলত বহি এটা যদি ভাল কম্পিউটাৰ দিওঁ, এটা যদি ফুটন দিওঁ কাম কৰাৰ কাৰণে, আৰু শিক্ষকজনে যদি দায়িত্ব দিওঁ, এই কামখিনি কৰিব পৰা কোৱালিটি কিমান শিক্ষক আছে? এইখিনি থাকাৰ ভিতৰত আহিলে এতিয়া যিখিনি, আপোনাৰ নাম কি, কিবা ইউনিয়ন টিউনিয়ন কৰে নেকি? এতিয়া মোবাইলটো বন্ধ কৰক। স্কুলত যদি আপুনি ছাবজেক্ট বুৰঞ্জী পঢ়াটো এনেকে মোবাইলটো দাঙি থাকে, আপোনাক মানুহে আপোনাক ক'ত পঢ়িব? বস্তু আপোনালোকো ধেমালিখিনি হৈ গ'ল, কিন্তু ধেমালিৰ মাজেৰে মই আপোনালোকক তিনিটা কথা বুজাই দিলোঁ যে আপোনালোক কামবিলাকত যিমান ছিৰিয়াছ হ'ব লাগে সিমান ছিৰিয়াছ নহয়। নিজে এটা ভাবি আহে, সেইটো কথা নহ'লে আপোনালোকৰ কামবিলাক আপোনালোকে বেলেগ লাইনত বস্তুটো লৈ গুচি যায়। এটা মূৰ কথাটো হ'ল যে অহাবাৰৰ পৰা আমি মেট্ৰিক পৰীক্ষাত ল'ৰা ছোৱালীৰ পৰা এটকাও পইচা নুঠাওঁ, চেণ্টাৰ ফিজটো নুঠাওঁ। আচ্ছা, নুঠালেতো নহ'ব, তালি মাৰি দিব, কিন্তু কালি ক'ব মাষ্টৰবিলাকে অনাৰেৰিয়াম ক'ত পাব, তেওঁলোকেতো ডিউটি দিব, চাহ কাপটো খুৱাব লাগিব, অনলাইনটো কৰিব লাগিব, লাগিবনে নাই? সেইকাৰণে অহাবাৰ আমি প্ৰত্যেকখন স্কুলৰ হেডমাষ্টৰক উইথ এ ইণ্টাৰনেট কানেকশ্যন আমি একোটা কম্পিউটাৰ দিম, ঠিক আছে? আৰু যিজন ৰাজীৱ গান্ধীৰ ল'ৰা আপোনালোকৰ লগত আছে, তেওঁক আপোনালোকে কামখিনি কৰিব জানে নে নাজানে স্কুলত এইবাৰ লোৱাৰ আগতে বুজি ল'ব। যদি নাজানে তেওঁক ওচৰত গৈ পেলাই, আগত য'ত ত'ত মানুহ এপইণ্টমেণ্ট দি দিছে, হিচাপ নিকাচ নাই, তেওঁ যাতে অহা এবছৰত গোটেই বস্তুটো ট্ৰেইনিং কৰি শিকি লয়। এই বছৰ যি হ'ল হ'ল, এইটোতো আৰু আমি নোহোৱা কৰিব নোৱাৰিম। গতিকে সেবাৰ দায়িত্বটো হ'ল যে প্ৰিন্সিপালসকলক বা প্ৰিন্সিপালসকলে নমিনেট কৰা কাৰ কাৰ স্কুলত টেট পাছ কৰা ল'ৰা শিক্ষক আছে, নতুনকৈ অহা যোৱা চাৰি বছৰত নিযুক্তি পোৱা এটা হ'লেও ল'ৰা কাৰ কাৰ স্কুলত আছে, হাত ডাঙৰ। আচ্ছা, মোটামুটি যোৱা চাৰি পাঁচ বছৰত নিযুক্তি পোৱা এজন হ'লেও শিক্ষক আপোনালোকৰ স্কুলত আছে। সেই ল'ৰাজন য'ত নাই তাতো হয়তো অহা ডেৰ দুই বছৰত সোমাই যাব, হাই ছেকেণ্ডেৰীত আছে, হাই স্কুলত আছে, তেওঁক আপোনালোকে নাম দিব লাগিব ৰিচোৰ্চ পাৰ্চন এজন, আৰু লগত ৰাজীৱ গান্ধী কম্পিউটাৰ লিটাৰেচি ল'ৰাজন। এই ষোল্লশজন ল'ৰাক অহা এবছৰত আমি ধুনীয়াকৈ ট্ৰেইন আপ কৰিম, সেবাৰ দায়িত্ব, এইটো ট্ৰেইন আপ হ'ব লাগিব। আৰু অনলাইনৰ কাৰণে আজিৰ দিনত দুখীয়া ঘৰৰ মানুহে পইচা দিব, ডেট ইজ নট একচেপ্টেবল, বুজি পালেনে? কাৰণ আমিতো ঘৰৰ পৰা নিদিওঁ, দুখীয়া ঘৰৰ মানুহে অনলাইনৰ কাৰণে পইচা দিব, আৰু অনলাইনটো ইমান সহজ ব্যৱস্থা এটা, কিয় তেওঁলোকে পইচা দিব, এইটোতো মানিব পৰা নাযায়। সেইকাৰণে এই বছৰ নহ'ব, কিন্তু মেট্ৰিক পৰীক্ষা আজিয়ে আপোনালোকে গৈ যিজন শিক্ষক ডেকা ল'ৰা যোৱা পাঁচ বছৰত এপইণ্টমেণ্ট হৈছে,
তেনেকুৱা এজনক সিলেক্ট কৰিব আৰু এজন ৰাজীৱ গান্ধী লৰাক সিলেক্ট কৰিব আৰু যোন হেডমাষ্টৰৰ কাৰ্যকাল 5 বছৰ আছে তেওঁ নিজে নিজক সিলেক্ট কৰিব যে কামটো মই কৰিম কৰি আপোনালোকে ট্ৰেনিং লব যোৱা অহা এবছৰ অহা বছৰ মেট্ৰিকত যাতে অনলাইনৰ নামত কোনো দুখীয়া লৰা ছোৱালী এক পইচাও দিব নালাগে ভাল সিদ্ধান্ত হৈছে নে বেয়া হৈছে আৰু সকলোৱে সিদ্ধান্তটো মানিব লাগিব নহলে আপোনালোকে সেন্টাৰ কাটা যাব যদি এনেকুৱা দুজন মানুহক আপোনালোকে ট্ৰেইন আপ কৰিব নোৱাৰে বাউণ্ডৰি ৱালতকৈ এইটোহে বেছি ইম্পৰ্টেণ্ট আৰু অহাবাৰ আমি সেন্টাৰ ৱাইজ এটা কষ্ট তোলাম যে এটা সেন্টাৰ চলাওঁতে এজন এখন স্কুলক কিমান টকা লাগে আৰু সেই টকাটো সেৱাই আপোনালোকক দি দিব আপোনালোকে লৰা ছোৱালী পৰা তুলিব নালাগে এক লাখ লাগে পঞ্চাশ হাজাৰ লাগে চি চি টিভিৰ খৰচ লাগে গোটেইখিনি সেৱাই বহন কৰিব বুজি পালে আৰু এইবাৰো চি চি টিভি লাগিব যিবিলাক স্কুলে তিনিশ টকাকৈ তোলা নাই তিনিশৰ তলত তুলিছে তেওঁলোকে আৰু ষ্টুডেণ্টৰ পৰা টকা নুতুলিব দ্বিতীয়বাৰ টকা তুলিলে ষ্টুডেণ্ট আৰু গাৰ্জেনে বেয়া পাব গতিকে দ্বিতীয়বাৰ আপোনালোকে পইচা নুতুলিব ইন্সপেক্টৰে ৰিপৰ্ট দিব যিখিনি স্কুলে তিনিশৰ তলত তুলিছে মানে 250 তুলিছে তেওঁলোকক সেৱাই 16,000 টকাকৈ দি দিব চি চি টিভি হ'ল আৰু যোনে 300 তুলিছে তেওঁলোকে কিন্তু নাপাব কিন্তু বিনা চি চি টিভি কোনেও পৰীক্ষা নাপাতিব 100% আৰু চি চি টিভি 50খন স্কুলৰ মই নিজে চাম কোন 50খন মই নাজানো যিকেইখন স্কুলৰ অসমত ভাল নাম আছে সেইকেইখন স্কুলৰ মই চাম বুজি পালেতো কথাটো কি ধৰণে নাম আছেতো আপোনালোকে বুজি পাইছে সেইকেইখন স্কুলৰ চি চি টিভি মই নিজে চাম আৰু 50খন মই নিজে বহি চাম ৰিজাল্ট ভাল হলেও চি চি টিভি যদি কমপ্লিট ৰেকৰ্ডিং নাহে সেই পৰীক্ষা কিন্তু কেনচেল হ'ব আৰু মই একদম কঠোৰৰ পৰা কঠোৰতম পদক্ষেপ লোৱাৰ মুডত আছো মোৰ মুডটো এবাৰ বেলেগ আছে এক মুহূৰ্ততে ডিচিশ্যন হ'ব কোনো মানে ক'তো নৰখে আজি যেনেকে ছেক্রেটারি কাউন্সিলক একে মিনিটতে ডিসিশন হয়ে গেলে হল না গতিকে তেনেকে সব ডিসিশন একে মিনিটতে হব তারমানে নপঢ়া কেজনে নম্বর পাব পড়া কেজনে নম্বর নাপাব সেইটো মানিব পৰা নাই বুঝি পালে তো পড়াই নম্বর পাব লাগিব নপঢ়াই পড়াজনক নম্বর পোৱা চাই উৎসাহিত হৈ পঢ়াৰ অভ্যাস কৰিব লাগিব উলুটাটো নহব তাৰমানে সেইকাৰণে চি চি টিভিটো চিৰিয়াছলি কৰিব বাকী নিয়ম কানুনখিনি কৈছে মই এতিয়া পাঁচটামান কথা আপোনালোকক কওঁ এক দুই তিনি চাৰিকৈ আপোনালোকে শুনি লওক যে আপোনালোক অলপ ষ্টেবল হওক প্ৰথম ষ্টেডি ষ্টেবল যিখিনি কাগজ আপোনালোকে আজি পাব সেই কাগজখিনি স্কুলৰ কনফিডেঞ্চিয়েল শিক্ষকসকলৰ লগত আপোনালোকে একেলগে পঢ়িব পঢ়ি বুজিব যিসকলে কিবা বুজি নাপায় এবাৰ আপোনালোকে সেবাৰ ছেক্রেটারিক ফোন মাৰি দিব যে আমি বুজি পোৱা নাই আমি ব্যৱস্থা ল'ম যাতে স্কুলত গৈ আপোনালোকক কথাখিনি আৰু এবাৰ বুজাই দিব পাৰে বা আমি ব্লক ওয়াইজ ক্লাষ্টাৰ ওয়াইজ লাগিলে আৰু আমি ট্ৰেনিং পাতি ল'ম কিন্তু কোনো কথা নুবুজাকৈ পৰীক্ষা নকৰিব সব ধীৰে খুস্তিৰে বুজি কাগজখিনি গৈ পঢ়িব পঢ়ি কিবা লাইনো যদি আপোনালোকে বুজি পোৱা নাই যে ডিলিট মাৰি দিয়া কথা এটা এতিয়া আপোনালোকে ক'লে বুজি পোৱা নাই ইটো বুজি পোৱা নাই মনত এটা প্ৰশ্ন নাৰাখিব মেট্ৰিক পৰীক্ষা হোৱাৰ সময়ত কাউন্সিল পৰীক্ষা হোৱাৰ সময়ত আপোনালোকে একেবাৰে এটাও প্ৰশ্ন মূৰত নথকাকৈ আপোনালোকে পৰীক্ষাটো চলাব লাগিব দুই নম্বৰ চি চি টিভি হ'ল আপোনালোকে লোকেল যিখিনি আমাৰ ৰাইজ আছে পৰীক্ষা পাতাৰ আগতে আপোনালোকে কি কৰিব গাঁৱৰ ৰাইজসকলৰ এখন মিটিং পাতিব চেণ্টাৰৰ বুদ্ধিজীৱীসকলৰ মিটিং পাতিব পাতি ক'ব যে চৰকাৰে এইবাৰ চি চি টিভিৰ কথা কৈছে নকল কৰাৰ কথা কৈছে বন্ধ কৰাৰ কথা কৈছে আপোনালোকেও আমাক সহযোগিতা কৰিব যাতে আমি কিবা এটা ব্যৱস্থা লওঁ তাত যাতে আপোনালোকৰো সমৰ্থন থাকে
সদায় রাইজক সাঙুরি লব লাগে কথা বুঝি পালে না রাইজর দূরত থাকিলে রাইজে পিছত সহযোগিতা নক সেইকাৰণে ৰাইজখিনিকো এইবাৰ আমি কেনেকৈ মেট্ৰিকৰ নতুন ব্যৱস্থা কৰিব খুজিছোঁ ওচৰৰ ৰাইজৰো মিটিং পাতিব গাৰ্জেনসকলৰ এদিন মিটিং পাতিব মেট্ৰিক ডিজিসকল ল'ৰাই মেট্ৰিক দিব কেণ্ডিডেটটোক নামাতিব গাৰ্জেনসকলক মাতি আনি ক'ব যে চৰকাৰে এইবাৰ এইবিলাক নিয়ম কৰিছে আপোনালোকে আমাক সহযোগিতা কৰিব ভাল পাব যে এইখিনি নিয়ম কৰিছে এইখিনি সুবিধা কৰিছে তেওঁলোকে ভাল পাব যেতিয়া মেট্ৰিকৰ পৰীক্ষা হ'ব প্ৰশ্ন কাকতখন কিন্তু কোনো কাৰণতে একদম আপোনালোকে ৰাতি এনেকৈ লৈ শুব কোনেও যাতে গম নাপায় থানাত থাকিব য'ত থাকিব আনিব কিন্তু একদম চিল চিল হৈয়ে থাকিব লাগিব হায়াৰ ছেকেণ্ডাৰী ফিজিক্স কেমেষ্ট্ৰি বায়'লজিৰ প্ৰশ্ন কাকতবিলাকত গণ্ডগোল হৈ থাকে তাত আমাৰ কাউন্সিলৰো কিছুমান মানুহ জড়িত আছে চি আই ডিত ইনকোৱাৰী হৈ আছে মই নজৰ ৰাখি আছোঁ কিন্তু কাউন্সিল পৰ্যায়ত যি হয় চেণ্টাৰ পৰ্যায়তো তেনেকুৱা ঘটনাৰ খবৰ থাকে গতিকে ফিজিক্স কেমেষ্ট্ৰি বায়'লজিৰ পৰীক্ষাৰ প্ৰশ্ন কাকত কেইখনৰ ওপৰত আপোনালোকৰ নজৰ আৰু বেছি থাকিব সেইকেইখন কোনোবাই নহয় কিবা কিবা কৰাৰ কাৰণে যত্নত থাকে কাৰণ তেতিয়া ভাবে যে মেডিকেলৰ পাৰ্চেণ্টেজটো বাঢ়ি যাব এইবাৰ মেডিকেলৰ পাৰ্চেণ্টেজ 60 নহ'বও পাৰে কিবা এটা পাৰ্চেণ্টেজ বাঢ়া কমাও আমি কৰি দিম যাতে হঠাৎ হয় মানুহে গম নাপায় যে কিমান কাট অফ হ'ব এইবাৰ নহ'লে সেই কাট অফ লৈ মাৰ্কচ উলিয়াই লৈ আহে 60 যদি কাট অফ একদম 61 কৰি লৈ গুচি আহে এইবাৰ মই এখন প্ৰশ্ন কাকত পাইছোঁ ডিব্ৰুগড়ত এজনী ছোৱালীয়ে মেডিকেল ছিট পাইছে আমাৰ কাউন্সিলত কম নম্বৰ পালে গৈ নেচাৰেল অপেন স্কুলত দিলে অপেন স্কুলতো বাকী গোটেইকেইটা ছাবজেক্টত বেয়া নম্বৰ পালে অকল ফিজিক্স কেমেষ্ট্ৰি বায়'লজিতহে ভাল নম্বৰ পালে কাষৰ ক'তো ভাল নম্বৰ পোৱা নাই একেবাৰে গোটেই কথাটোৱে সন্দেহজনক গতিকে পৰীক্ষা পদ্ধতিটোত যে এটা কেৰুণ সোমাই আছে সেই কথাখিনি বুজি পোৱা যায় সেইকাৰণে ফিজিক্স কেমেষ্ট্ৰি বায়'লজি এই প্ৰশ্ন কাকতবিলাক যাতে কোনো কাৰণতে ক'তো যাব নোৱাৰে আপোনালোকে নজৰ ৰাখিব পৰীক্ষাৰ বহীখিনি আপোনালোকে খুব সুন্দৰ কৰি পোষ্ট অফিচত গতাই দিয়াৰ কাৰণে দায়িত্ব ল'ব যিধৰণে জৈন চাহাবে কৈছে যিসকল জোন হ'ব য'ত জোন হ'ব তেওঁলোকৰ লগত মই আৰু এবাৰ মিটিং কৰিম গৰুৱে খোৱা জ্বলা এই কামবোৰ এইবাৰ হ'ব নোৱাৰিম সেইকাৰণে বোলে অমুকত বন্ধ কৰি থলো তমুক থলো নহয় জুন ইনচাৰ্জখিনিৰ লগত আমি আৰু বেলেগকৈ মিটিং কৰিম জুনত য'ত পৰীক্ষাৰ বহি থাকিব তাত চি চি টিভি থাকিব কোন সোমাল কোন ওমাল থাকিব আৰু গোটেই ব্যৱস্থাটো একদম ইলেকশ্যনৰ ষ্ট্ৰং ৰুম যেনেকৈ হয় এইবাৰ জুনত যেতিয়া পৰীক্ষাৰ প্ৰশ্ন কাকত আহিব একদম ইলেকশ্যনৰ ষ্ট্ৰং ৰুমৰ দৰে কাউন্সিল আৰু সেৱাই ব্যৱস্থা কৰিব লাগিব জুনেলৰ মিটিংখিনি মই কৰিম আজি আপোনালোকৰ চেণ্টাৰৰ মিটিং হ'ল চেণ্টাৰৰ মিটিঙৰ পৰা জুনেল মিটিং কৰিম আমি টিভিবিলাকত যেতিয়া নকল টকলৰ ক'ৰবাত যদি কিবা নিউজ আহে ইমিডিয়েট আপোনালোকে ব্যৱস্থা ল'ব যদি আপোনালোকে ক'ৰবাত লোকেল প্ৰেছাৰৰ কাৰণে আপোনালোকে ব্যৱস্থা ল'ব পৰা নাই আপোনালোকে ভয় কৰিছে আপোনালোকে পৰা নাই আমাৰ সেইকেইদিন এটা 24 hours হটলাইন চলি থাকিব নম্বৰ পেপাৰত যাব সেই নম্বৰত আপোনালোকে ইমিডিয়েটলি ফোন কৰি ক'ব আমাৰ এক্সটাৰ্নেল যাব কিন্তু একেবাৰে ডিচিপ্লিন কৰি আমি পাতিব লাগিব একদম যদি চৰৰ ভিতৰতো হয় পাহাৰৰ ওপৰতো হয় তথাপিতো তাতো আমাৰ এবাৰ নজৰ থাকিব আৰু এতিয়া আমি শ্বিলঙৰ এটা স্পেচ টেকনলজিৰ এটা ইনষ্টিটিউট আছে মই জৈনক পঠাম তাতে ওপৰৰ পৰা আপোনালোকৰ স্কুল কেইখনৰ আমি ফটো লৈ থাকিব পাৰিম আকাশৰ ওপৰৰ পৰা বুজি পালেনে ধৰক জলেশ্বৰত এখন স্কুল আছে আমি যাব পৰা নাই কিন্তু মেট্ৰিকৰ চেণ্টাৰ চলি থকা সময়ত জলেশ্বৰ স্কুলৰ আশে পাশে ল'ৰা ছোৱালী জমা হৈ আছে নেকি এইটো ওপৰৰ পৰা জিঅ' ছেটেলাইট আমি ইমেজিনি ল'ব পাৰোঁ কথাটো বুজি পালেনে যেনেকৈ আমি এই হলটোত বহি আছোঁ আজিৰ দিনটোত হলটোৰ বাহিৰত কোন কোন মানুহ আছে আমি যদি এই পজিশ্যনত ছেটেলাইটটো থিয় কৰি থৈ দিওঁ তেনে এই জেগাটোৰ ফটোটো ৰিয়েল টাইম ফটোটো আমি পাব পাৰোঁ গতিকে শ্বিলঙলৈকে আমি কথা পাতি মই অলৰেডি কথা পাতি আছোঁ
যে আপোনালোকৰ যে জিপিএছ কোঅৰ্ডিনেট আমাৰ লোৱা আছে আৰএমএছৰ সময়ত সেই জিপিএছ কোঅৰ্ডিনেটৰ ওপৰত ছেটেলাইটটো ফিক্স কৰি থলে আমি স্কুলৰ ফটোটো আমি ৰিয়েল টাইম পাই থাকিম কি হৈছে কি হোৱা নাই আৰু এইটো খুব ডাঙৰ টেকনলজি নহয় এইটো এভেইলেবল টেকনলজি এইটো কোনো মানে কিবা ডাঙৰ বৈজ্ঞানিক হয় সেইটো নালাগে সেইটো ইজিলি এভেইলেবল যত আমি যাব নোৱাৰোঁ তাতো আমি নজৰ ৰাখিব পাৰিম মাত্ৰ 800 পইণ্ট দি দিব লাগে 800 পইণ্টৰ ওপৰত ছেটেলাইটটো লগাই দিব লাগে ইমানেই আজিকালি যে দিল্লীয়ে ৰাস্তা হৈছে না ইউটিলাইজেশ্যন চাৰ্টিফিকেট লয় আজিকালি মানুহে গৈ ইউটিলাইজেশ্যন চাৰ্টিফিকেট নলয় ছেটেলাইট দি ৰাস্তাৰ ফটোটো লৈ লয় ৰাস্তাটো হৈছে না নাই ছেটেলাইট দিয়ে চাই দিব পাৰে গতিকে এইবাৰ আমি 10-15খন স্কুলৰ ওপৰত জিঅ' ছেটেলাইট ইমেজ থাকিব বিশেষকৈ যিখিনি ভিতৰুৱা স্কুল পাহাৰৰ মাজত চৰৰ মাজত পাহাৰৰ মাজত দুৰ্গম যিখিনি আমি ফিজিকেলি যাব নোৱাৰোঁ তাত জিঅ' ছেটেলাইট ইমেজ চলিব 10-15খন স্কুলত অহাবাৰৰ পৰাটো 8খন স্কুলতে আমি কৰিম এবাৰ অলপ সময় কম হৈছে গোটেই উদ্দেশ্যটো হৈছে খুব ভাল কৰি পৰীক্ষা হ'ব লাগে ল'ৰা ছোৱালীখিনিক উৎসাহিত কৰিব দেউতাক মাকক উৎসাহিত কৰিব আৰু মোবাইল সোমাব নিদিয়া যিখিনি ৰুল দিছে সম্পূৰ্ণ ৰুলখিনি আপোনালোকে পালন কৰিব শিক্ষকসকলকো মোবাইল লৈ যাব নিদিব তেতিয়া বেলেগেও নকৰে কাৰণ এটা কথা আছে না আদৰ্শ দেখুৱালেহে মানুহে আদৰ্শ দেখে এটা ফোন ৰাখিব যিটো কৰেছপণ্ডেন্স আৰ্জেণ্ট কৰিব লাগে এতিয়া য'ত পৰীক্ষাৰ বহি আছে তাত সোমাই যাওঁতে প্ৰধান শিক্ষকেও মোবাইলটো বাহিৰত থৈ যাব লাগে তেতিয়া বাকীবিলাকৰ মূৰত এটা বিশ্বাস হ'ব ময়ো জানো প্ৰধান শিক্ষকে ফটো নুতুলে কিন্তু মানুহে ভাবিব নহয় নহয় এইবাৰ কিবা এটা পৰিৱৰ্তন হৈছে স্কুলত আমাক ৱাল লাগিব কিন্তু এনেকেতো নহয় যে ৱাল কৰক বুলি ক'লে আপোনালোকে কৰিব পাৰিব তাতো কিছু কথা আছে মই বিধায়কসকলক কথা পাতিছোঁ এম পিসকলক কথা পাতিছোঁ আৰু নহ'লেও আমি কিবা বেলেগ ব্যৱস্থা আপোনালোকক কৰি দিম আপোনালোকে চিন্তা কৰিব নালাগে কিন্তু ভাল কৰি পবিত্ৰ মনেৰে এইবাৰ পৰীক্ষাটো চলক বুজি পালেনে আমি যি ধৰ্মত বিশ্বাস নকৰোঁ যিসকল ইছলাম ধৰ্মী আল্লাহৰ নামত হিন্দু ধৰ্ম ভগৱানৰ নামত খ্ৰীষ্টান ধৰ্মী যীশুৰ নামত আমি প্ৰতিজ্ঞাবদ্ধ হ'ব লাগিব যে এইবাৰ আমি পৰীক্ষাটো ভাল কৰি চলাম বুজি পালেনে আৰু প্ৰত্যেকটো কথা ভাবি চিন্তি আপোনালোকে কৰিব লাগিব আৰু অহাবাৰ যিসকল ল'ৰাই মেট্ৰিক পৰীক্ষা দিব এইবাৰ মই চেণ্টাৰ ফিজটো আমি লৈছোঁ বাকীখিনি মাফ কৰিছোঁ অহাবাৰ আমি একো নোলোৱাকৈ কৰিছোঁ আমি একদম সুন্দৰ কৰি নিয়াৰিকৈ আপোনালোকে সেৱাৰ পৰা এডভান্স পইচা পাই যাব টকাৰ চিন্তাটো আপোনালোকৰ মূৰৰ পৰা ওলাই যাব তেতিয়া আপোনালোকে ধুনীয়াকৈ চলাব পাৰিব গতিকে মই আপোনালোকক শুভেচ্ছা জনাইছোঁ মেট্ৰিক পৰীক্ষাৰ আগত মই আপোনালোকক লগ নাপাওঁ কিন্তু আগে পিছে মই মেট্ৰিকৰ চেণ্টাৰ চাব কেতিয়াও যোৱা নাছিলোঁ এবাৰ ময়ো 10-15টা চেণ্টাৰ চাব যাম আৰু আমাৰ প্ৰিন্সিপাল ছেক্ৰেটাৰীও 5-6খন স্কুলত যাব ছেক্ৰেটাৰী নিজে সেৱাৰ চেয়াৰমেন তেওঁ 40-50খন স্কুলত যাব অন্তত 100-150 স্কুল আমি নিজেও কাভাৰ কৰিবৰ কাৰণে যত্ন কৰিম ডি চি সকলকো মই 2খন স্কুলত যাব দিম এছ ডি অ' সকল যাব তেওঁলোকেও 1-2খন স্কুলত যাব আমি লিষ্ট বনাই দিম কোনে কোন স্কুলত যায় কোনদিনা যায় তেওঁলোকে চাব কিন্তু তেওঁলোকৰ পৰা আমি ৰিপৰ্ট ল'ম এইটো নহয় যে আপোনালোকক আমি সন্দেহ কৰিছোঁ আপোনালোকৰ হাতখন যাতে শক্তিশালী হয় যেতিয়া আপোনালোকে গৈ ক'ব ভাই ডি চি আহিব তেতিয়া লগত বদমাচি কৰা মানুহকেইটাই ভাবে প্ৰিন্সিপালেতো ভুল কোৱা নাই হেডমাষ্টাৰে ভুল কোৱা নাই ডি চি আহিলেতো তেওঁৰ বিপদ হ'ব তেতিয়াহে সহযোগিতা পাব আপোনালোকে যায় যেতিয়া কয় নহয় মন্ত্ৰীও আহিব পাৰে তেতিয়া আপোনালোকৰ হাতখন শক্তিশালী হ'ব মই যে এই কথাখিনি কৈছোঁ আপোনালোকক সন্দেহ কৰি কোৱা নাই আপোনালোকৰ হাতখন যাতে শক্তিশালী হয় আপোনালোকে যাতে নিয়ম কানুনবিলাক পৰিচালনা কৰিব পাৰে আৰু এটা মই লাষ্টত খুব ফাইনেল কথা এটা কৈছোঁ মানে প্ৰধান শিক্ষকবিলাক খুব সন্মানীয় ব্যক্তি আপোনালোকে নিজৰ সন্মানটো নিজে বুজি পাই নাই মই নাজানো হৰিণাৰ মাংসটো যে ভেলু হৰিণাই গম পালেতো সি কেতিয়াও বাঘৰ আগত নাহে হয় নহয় কিন্তু গম নাপায় যে হৰিণাৰ মাংসটো খোৱাত প্ৰিন্সিপাল বুলি ক'লে প্ৰধান শিক্ষক বুলি ক'লে খুব সন্মানীয় ব্যক্তি খুব সন্মানীয় এইটো সন্মান মানে বহুত ডাঙৰ সন্মান আপোনালোকে সেই গৰিমাটো চকীখনৰ পবিত্ৰতাটো আপোনালোকে বজাই ৰাখিব বুজি পালেনে খুব সন্মানীয় পোষ্ট এইটো আপোনালোকৰ লগত বহুত শিক্ষক আছিলে চবেইটো পোৱা নাই আপোনালোকে পাইছে
আমার আগর প্রধান সকলৰ যেটো সন্মান আছিল আমি গাঁৱৰ স্কুলৰ মুখ পঢ়োৱা স্কুলৰ হেডমাষ্টৰক দেখিলে প্ৰিন্সিপালক দেখিলে মই এতিয়াও গাড়ীৰ পৰা নামি দিম ভয় কৰি নহয় এনেকুৱা এটা তেওঁলোকে পৰিৱেশ এটা অৰা বুলি কয় ইংৰাজীত যে অৰা এটা সৃষ্টি কৰিছিল যে মানুহে তেওঁলোকক দেখিলে সন্মান কৰিব বাধ্য হৈ যায় আপোনালোকে নিজক চকীখনৰ গৰিমাটো বঢ়াই দিয়ক থিয়েটাৰ পাতাত নামি আহিছে এইটো নহয় লাগিলে কথা নকওঁ কিন্তু মন্ত্ৰী হ'ল বুলি ইয়ালৈকে আহিম নেকি মই মোৰ জকী চকীত বহি দিম মোক কিবা ক'ব লাগে বুলি ইয়ালৈকে মই উঠি নাহোঁ নহয় ছেক্ৰেটেৰীয়ে ক'লে মই উঠি নাহোঁ মোক আসন দিছে মই আসনত বহি থাকিম আসনৰ পৰা কম যি কম মই যেতিয়া বিধানসভাত এম এল এ ভাষণ দিয়ে এম এল এ নিজে আসনৰ পৰা ভাষণ দিব উঠি গৈ ভাষণ নিদিয়ে গতিকে একদম যি মিটিঙত আপোনালোক আহে একদম নিয়মত বহি থাকিব যে এইখন মোৰ চকী মোক কব দিলে মই কম নহলে নকম হাত উঠাম কব দিছে যদি কম নহলে বহি থাকিব কম্পিটিশন নকৰোঁ কিয় কৰি মোৰটো কাম নহয় মোৰ সন্মান আছে মোৰ মৰ্যাদা আছে যাতে ইন্সপেক্টৰসকলে আপোনালোকক ভয় খোৱা হয় যাতে ছেক্ৰেটেৰী আমিও যাতে আপোনালোকক ভয় খাওঁ আজি প্ৰিন্সিপালৰ মিটিং আছে দেই অলপ ঠিক ঠাক কৰি যাওঁ সেই সন্মানটো আমি সকলোৱে ঘূৰাই আনিব লাগিব ইটো সিটো এইবিলাক লাগি থাকিলে কি হয় সন্মানটো কমি যায় খুব পবিত্ৰতাটো ৰক্ষা কৰিব লাগিব এখন ডাঙৰ আসন হয় আপোনালোকৰ প্ৰধান শিক্ষকৰ আসনখন কোনো কাৰণে মুখ্যমন্ত্ৰীৰ আসনতকৈ কম নহয় ৰাজ্যপালৰ আসনতকৈ কম নহয় গতিকে সেই গৰিমাটো আপোনালোকে ৰাখিব আৰু যেতিয়া গৰিমাটো ৰাখিব তেতিয়া স্কুলত এইবিলাক কথা আমি কবই নালাগে আপোনালোকে একাষাৰ ক'লেই চব হৈ যাব এইখিনি মই আপোনালোকৰ পৰা বিচাৰিছোঁ এইবাৰ মেট্ৰিক পৰীক্ষা ভাল হ'ব লাগিব মোৰ আপোনালোকৰ ওপৰত বিশ্বাস আছে আৰু ভাল কৰি পৰীক্ষা চলাওক আপোনালোকৰ ৱালৰ সমস্যা চি চি টিভিৰ সমস্যা এইবিলাক চব মই কৰি দিম ভাল কৰি আমাৰ স্কুলত ভাল হ'ব প্ৰিন্সিপালৰ ৰুমত আপোনালোকে এটা কম্পিউটাৰো পাই যাব কম্পিউটাৰ অপাৰেটৰ এটাও পাই যাব স্কুলৰ বাকী কামবিলাকো কৰিব পৰা হ'ব গোটেই কথাবিলাক আমাৰ সুন্দৰ হৈ যাব ছমাহ এবছৰৰ ভিতৰত আপোনালোকৰ সহযোগিতা কামনা কৰিলোঁ ধন্যবাদ